নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ভাপত দিয়া এটা ইডলিৰ পিঠা। এই ইডলি পিঠাটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বিৰাটেই টেষ্টি। আজি মই এই ইডলি পিঠাটো অকণমান বেলেগ ধৰণে বনাইছোঁ। ইডলি সাধাৰণতে চাম্বৰ বা চাটনিৰ লগতেই বেছি ভাল লাগে নহয় জানো, কিন্তু আজি মই ইডলিটো চাম্বৰ আৰু চাটনি নোহোৱাকৈ খাব পাৰে তেনেকৈ বনাম। তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওকচোন, স্কিপ নকৰাকৈ। ভাপত দিয়া ইডলি পিঠাটো বনাবৰ কাৰণে মই আধা কেজি চুজি লৈ লৈছোঁ। দেখিছে নহয়, মই পেকেটৰ চুজি ব্যৱহাৰ কৰিছোঁ। এই চুজিটো মিহিয়ে হয়। যদি আপোনালোকৰ চুজিটো একদম বেছি ডাঙৰ হয় নহয়, খোলা চুজিটো হয়, তেতিয়াহ'লে আপোনালোকে অকণমান মিক্সিত ঘূৰাই মিহি কৰি ল'ব। এতিয়া মই চুজিখিনিত দৈ এড কৰি দিছোঁ। দৈখিনি মোৰ টেঙা দৈ আছিলে কাৰণে মই ডাঙৰ চামুচ এখন দি 3 চামুচ দৈ এড কৰি দিছোঁ। এই পিঠাটো বনাবৰ কাৰণে দৈ জোখটো নিজৰ হিচাপ অনুসৰি দিব পাৰে। কিছুমানে টেঙাটো অকণ বেছি ভাল পায় বা কিছুমানে কম ভাল পায়, সেইটো হিচাপত দিব পাৰে। এতিয়া মই অলপ অলপকৈ ইয়াত পানী এড কৰি দিম। পানী এড কৰি পেলাই মই এইটো পাতলকৈ ঘোল ৰেডি কৰি ল'ম। ইয়াত পানীৰ পৰিমাণটো অলপ বেছি হৈ গ'লেও কোনো কথা নাই, কাৰণ আমি এইটো ৰেষ্ট কৰিবলৈ দিব লাগিব আৰু ৰেষ্ট কৰাৰ পিছত পানীটো চুজিয়ে শুহিবই, আৰু চুজিয়ে যেতিয়া পানী শুহিব তেতিয়া এনেও পানীখিনি নাইকিয়া হৈ যাব আৰু এইখিনি ফুলিও যাব। আৰু এয়া চাওকচোন, মই এইটো বহুত বেছি পাতলকৈও দিয়া নাই, কিন্তু ইয়াতকৈ অকণমান যদি বেছি পাতল হৈ যায় তেতিয়াও কোনো চিন্তা নাই। এতিয়া মই এইখিনি ঢাকি পেলাই 30 মিনিটৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। আৰু এই চুজিৰ ঘোলটো 30 মিনিটতকৈ যদি বেছিও ৰেষ্ট কৰে নহয় তেতিয়াও বেছিয়ে ভাল হয়। আৰু এয়া চাওক, 30 মিনিটৰ পিছত মোৰ চুজিখিনি কিমান ধুনীয়াকৈ ফুলি গ'ল। এতিয়া মই চুজিখিনি এবাৰ মিলাই পেলাই চাই ল'ম ইয়াত কিমান ডাঠ হৈ গৈছে। দেখিছেনে, আপোনালোকে ভিডিঅ'ত ধৰিব পাৰিছেই চাগে। ইয়াত মই এতিয়া অলপ আৰু পানী এড কৰি দিম। পানী মই টোটেল 2 গিলাচ পানী ব্যৱহাৰ হৈ গ'ল, মানে প্ৰথমবাৰ ঘোলাৰ পৰা ধৰি পিছলৈকে। পিছৰবাৰত মই আধা গিলাচ পানী এড কৰি দিছোঁ। পানী এড কৰি পেলাই এইখিনি একদম ভালদৰে মিলাই ল'ম। যেনেকৈ আমি প্ৰথমবাৰৰ ঘোলটো ৰেডি কৰিছিলোঁ নহয়, ঠিক তেনেদৰেই ঘোলটো ৰেডি কৰি ল'ব লাগিব। এইটো বহুত বেছি ডাঠকৈও ঘুলিব নালাগে আৰু বহুত বেছি পাতলো কৰি দিব নালাগে। বেছি ডাঠ হৈ গ'লে মানে কি হয় জানেনে, ইডলিটো ভালকৈ নুফুলে। আৰু যদি বেছি পাতল হৈ যায় নহয়, তেতিয়া আপুনি ইডলি ষ্টেণ্ডত দিয়াৰ লগতে মানে কি এইটো বহল হৈ গুচি যায়। তাৰ কাৰণে মানে এইটো বহুত বেছি ডাঠো কৰিব নালাগে আৰু বহুত বেছি পাতলো কৰিব নোৱাৰে। ইয়াৰ থিকনেছটো মই দেখাই দিছোঁ, এইটো জোখতে আপোনালোকে কৰিব। আৰু ইয়াত মই এতিয়া নিমখ এড কৰি দিছোঁ সোৱাদ অনুসৰি, বা আধা চামুচ নিমখ। আৰু ইয়াত 1 পেকেট ইনো এড কৰি দিছোঁ মই। ইনো এড কৰি পেলাই অকণমান পানী, 1 চামুচমান পানী এড কৰি দিছোঁ ইনোখিনিৰ ওপৰত। আৰু এতিয়া মই ইনোখিনি এড কৰি পেলাই একদম লগতে ভালদৰে মিলাই ল'ম। এটা ডাইৰেকশ্যনতে মিলাব লাগে। ইনো এড কৰাৰ পিছত মানে ঘূৰাই পকাই মানে মিলাব নালাগে। আৰু ইনোৰ জেগাত আপোনালোকে চৌদা খাৰো এড কৰিব পাৰে। যদি চৌদা খাৰ এড কৰে তেতিয়াহ'লে সৰু চামুচ এখনেৰে আধা চামুচ চৌদা খাৰ এড কৰি দিব। আৰু চৌদা খাৰ এড কৰি পেলাইও এইটো এটা ডাইৰেকশ্যনতে মিলাই ল'ব। এতিয়া মোৰ ইনোখিনি মিলাই হোৱাৰ পিছত মই এখন প্লেট দি পেলাই ঢাকি পেলাই থৈ দিম। আৰু আনফালে মই ইডলিৰ যোনটো ষ্টেণ্ড হয় নহয়, ষ্টেণ্ডডাল মই অকণমান তেল দি পেলাই গ্ৰীজ কৰি ল'ম। তেল দি প্ৰথমবাৰত গ্ৰীজ কৰিলেই হৈ যায়, কাৰণ যদি গ্ৰীজ নকৰে কেতিয়াবা কি হয় মানে ইডলিটো তলত লাগি ধৰে আৰু উলিওৱা সময়ত মানে ভাঙি যাবও পাৰে। তাৰ কাৰণে তেল অকণমান দি গ্ৰীজ কৰি লোৱাটো ভাল। আৰু যদি ইডলি ষ্টেণ্ড নাথাকে তেতিয়াহ'লে আপোনালোকে সৰু চাইজৰ বাতি লৈ ল'ব। সৰু চাইজৰ মানে মিডিয়াম চাইজৰ বাতি হৈ গ'লেই হ'ল, ঘৰত থকা নৰ্মেল বাতিটো তেল দি গ্ৰীজ কৰি ল'ব। আপোনালোকৰ কোনে কোনে ইডলি খাই ভাল পায় মোক জনাবচোন। মই হ'লে বিৰাটেই ভাল পাওঁ, কিন্তু ইডলিটো সদায় চাম্বৰ বা নাৰিকলৰ চাটনিৰ লগত বেছি ভাল লাগে। কিন্তু আজি মই এই ইডলিটো একেবাৰে চাম্বৰ আৰু চাটনি নোহোৱাকৈ খাব পৰা এটা ৰেচিপি লৈ আহিছোঁ। এই ইডলিটো বনাই আপোনালোকে চাম্বৰ নোহোৱাকৈ, চাটনি নোহোৱাকৈ ল'ৰা ছোৱালীৰ টিফিনতো দিব পাৰে। একেবাৰে কম সময়তে বনাব পাৰি। ইডলিটো বনাবলৈও সহজ আৰু খাবলৈও বিৰাটেই টেষ্টি। যদি ল'ৰা ছোৱালী টিফিনতো দিয়ে নহয়, ল'ৰা ছোৱালীয়ে টিফিন ফিনিছ কৰি আহিব, এইটো মোৰ গেৰাণ্টি হয়। এবাৰ বনাই পেলাই চাবচোন, মই ভিডিঅ'ত দেখুওৱা ধৰণে যদি প্ৰতিটো ষ্টেপ ফ'ল' কৰি পেলাই বনাই নহয়, বিৰাটেই ধুনীয়া হ'ব এই ইডলিটো খাবলৈ। এতিয়া মই ইডলি ষ্টেণ্ডটোত এচামুচকৈ ইডলিৰ বেটাৰ এড কৰি দিছোঁ। আৰু বেটাৰ এড কৰি পেলাই চামুচখনে অকণমান বহল কৰি দিছোঁ। ইয়াত ইডলি ষ্টেণ্ডডালত যেতিয়া বেটাৰটো এড কৰিব নহয়, বহুত বেছিকৈ এড কৰি নিদিব, কাৰণ এইটো ফুলিলে তেতিয়া বাহিৰলৈ ওলাই আহিবও পাৰে। আধা চামুচমানকৈ এড কৰিব লাগে। আৰু আধা চামুচ বুলি মইহে কৈছোঁ, কাৰণ মোৰ ইডলি ষ্টেণ্ডডাল ইমান ডাঙৰ নহয়। যদি আপোনালোকৰ ষ্টেণ্ডটো অকণমান বেছি ডাঙৰ হয় তেতিয়াহ'লে 1 চামুচো এড কৰিব পাৰে। এইটো ইডলি ষ্টেণ্ডটোৰ ওপৰত ডিপেণ্ড কৰিব। আৰু যদি বাতিত বনাইছে তেতিয়াহ'লেতো সৰহকৈ এড কৰিব পাৰে, কাৰণ বাতিৰ চাইজটো অকণমান ডাঙৰেই থাকে। আৰু এয়া চাওক, মোৰ 2টা খানত মানে মোৰ ইডলি ষ্টেণ্ডটো 3টা খানৰ হয়, মোৰ 2টা খান ভৰ্তি কৰা হৈ গ'ল। একেবাৰে ওপৰৰ খানটোত মই আধা চামুচকৈ বেটাৰ এড কৰাৰ পিছত
ইয়াত মই এড কৰিছোঁ আলুৰ মছলা। এই আলুৰ মছলাটো বনাবৰ কাৰণে মই 4টা আলু বইল কৰি লৈছিলোঁ। প্ৰথমতে বইল কৰি পেলাই কেৰাহীত অকণমান তেল এড কৰি দিছিলোঁ। তেল এড কৰি পেলাই তাত পাঁচফোৰণ দিছিলোঁ আৰু নিমখ হালধি দি পেলাই চিম্পুলকৈ আলুৰ মছলাটো বনাইছোঁ। আপোনালোকে যদি ইয়াতকৈ অলপ টেষ্টিকৈ বনাব বিচাৰে তেতিয়াহ'লে পিঁয়াজ নহৰু আদা দি পেলাইও বনাব পাৰে, কিন্তু আজি বৃহস্পতিবাৰ আছিল কাৰণে মই পিঁয়াজ নহৰু একো এড কৰা নাই। আৰু আলুৰ মছলাখিনি একদম ভালদৰে প্ৰথম আলুখিনি গুড়ি কৰি লৈছিলোঁ, কিন্তু পূৰা মিহিকৈ গুড়ি কৰি লৈছিলোঁ। মানে যদি পাৰে কদ্দুকছ কৰে কদ্দুকছো কৰি ল'ব পাৰে, কিন্তু মই কদ্দুকছ নকৰাকৈ হাতেই মেছ কৰি লৈছিলোঁ। এতিয়া আলুৰ মই তাতে একদম সৰু সৰুকৈ টিকি এটা বনাই লৈছোঁ। বনাই লৈ বেটাৰখিনি ওপৰত এড কৰি দিছোঁ। দি পেলাই ওপৰৰ পৰা আৰু 1 চামুচ বেটাৰ এড কৰি দিছোঁ। এই ইডলিটো খাবলৈ বিৰাটেই টেষ্টি হয়। এই ইডলিটো খালে মানে কি ইয়াৰ লগত কোনো চাটনিৰো প্ৰয়োজন নাই, কোনো চাম্বৰৰ প্ৰয়োজন নাই। এই ইডলিটো যদি আপুনি টিফিনত দি পঠায় নহয়, ল'ৰা ছোৱালীয়ে খাবলৈও বিৰাটেই টেষ্টি পাব, মানে বহুত বেছিয়ে ভাল পাব। যদি এইদৰে ইডলিৰ পিঠা আপোনালোকে বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ বনাই চাবচোন। বনালেহে গম পাব মানে ইয়াৰ টেষ্টটো। কৈ থাকিলে হয়তো বিশ্বাস নকৰিবও পাৰে, কিন্তু বনাই পেলাই যেতিয়া খাই পেলাই ভাল পাব নহয়, তেতিয়া আহি পেলাই মোক কমেণ্ট কৰি জনাব। যদিও ভাল হয় তেতিয়াও জনাব, যদিও বেয়া হয় তাকো ক'ব মোক ক'ত ভুল কৰিলোঁ, মই আৰু ভালকৈ বনাবলৈ মই চেষ্টা কৰিম তেতিয়া। আৰু লগতে ইয়াত ইডলিৰ বেটাৰটোত মই যেনেকৈ আলু এড কৰিছোঁ, আলুৰ মছলা এড কৰিছোঁ, আপোনালোকে যদি মিঠা ইডলি খাব বিচাৰে তেতিয়াহ'লে গুড় নাৰিকলো এড কৰিব পাৰে, বা অকল নাৰিকলো এড কৰিব পাৰে, বা অকল গুড়ো এড কৰিব পাৰে। নাৰিকল এড কৰিলে নাৰিকলখিনি অকণমান ভাজি ল'ব, তেতিয়া বেছি টেষ্টি হ'ব। আৰু যদি গুড় নাৰিকল এড কৰে মিক্স কৰি পেলাই এড কৰি দিব, তেতিয়া মিঠা ইডলি হ'ব, তেতিয়াও খাবলৈ বিৰাটেই টেষ্টি হ'ব। আৰু বেটাৰটোত নিমখৰ পৰিমাণটো অকণমান কমাই দিব। এতিয়া মোৰ ইডলি ষ্টেণ্ডডাল ৰেডি হৈ গ'ল। এইটো মই এতিয়া ষ্টিম কৰিম। ষ্টিম কৰিবৰ কাৰণে মই এটা ডাঙৰ টপিয়াত পানী গৰম কৰি ৰাখিছোঁ। 1 লিটাৰমান পানী গৰম কৰি ৰাখিছোঁ। পানীটো গৰম হোৱাৰ পিছত মই তাত এডাল ষ্টেণ্ড থৈ দিছোঁ। মোৰ ষ্টেণ্ডডাল অকণমান সৰু আছিলে, মানে তললৈ যোৱা নিচিনা পাই মই তলত এটা বাতি দি লৈছোঁ। বাতিটোত পানী দি পেলাই বাতিটোৰ ওপৰত ষ্টেণ্ডডাল ৰখাই পেলাই মই ইডলি ষ্টেণ্ডডাল তাৰ ওপৰত থৈছোঁ। 4 মিনিটৰ কাৰণে মই ইডলিখিনি ষ্টিম হ'বলৈ দিম হাই ফ্লেমত। আৰু 4 মিনিটৰ পিছত মই এইটো চেক কৰিম। যেতিয়া চেক কৰিছোঁ দেখিছেনে ইডলিটো হৈ গৈছে, একদম 4 মিনিটতে মানে হৈ যায়। ইডলিটো হ'বলৈ বেছি সময় নালাগে, একেবাৰে কম সময় লাগে। আগতো কৈছোঁ ইডলিৰ নিচিনা মানে সহজ ৰেচিপি নাই বুলিয়ে ক'ব পাৰি, মানে ইমান কম সময়তে হৈ যায় আৰু খাবলৈও ইমানেই টেষ্টি হয়। এতিয়া মই ইডলিটো উলিয়াই ল'ম। এই ইডলিটো উলিয়াবৰ কাৰণেও একেবাৰে সহজ, কাৰণ আমি তলত ইয়াত তেল লগাই লৈছিলোঁ, প্ৰথমতে ষ্টেণ্ডডালত গ্ৰীজ কৰি লৈছিলোঁ, কিন্তু গৰম কাৰণে মই এখন নাইফ ব্যৱহাৰ কৰিছোঁ। ঠাণ্ডা হৈ গ'লে চিম্পুল হাতেৰেও উলিয়াই ল'ব পাৰে, কিন্তু মোৰ ইডলি বেটাৰ আৰু আছে এড কৰিবলৈ, সেইকাৰণে মই গৰমে গৰমে উলিয়াব লাগিব। আৰু মোৰ তাত ষ্টেনো এডালেই আছে, 2ডাল ষ্টেনো নহয়। আৰু এয়া চাওক নাইফখনে কিনাৰটো অকণমান জাষ্ট মানে কাটি দিয়াৰ লগতে কিমান ধুনীয়াকৈ ওলাই গৈছে দেখিছেনে। আৰু তলত লাগিও নধৰে, আৰু কিমান ধুনীয়াকৈ ফুলিছে দেখিছেনে ইডলিটো। এবাৰ এনেকৈ বনাই পেলাই চাবচোন, বহুতেই ধুনীয়া এটা ৰেচিপি হয় আৰু খাবলৈও বিৰাটেই টেষ্টি হয় এই ইডলিটো। যোৱাকালিৰ ভিডিঅ'টোত মই আপোনালোকক কৈছিলোঁ যে নতুন বছৰ আৰম্ভণিৰ পৰা শেষলৈকে, মানে মাহৰ শেষত মই আপোনালোকক এটা গিফ্ট দিম, আৰু সেই গিফ্টটোৰ কাৰণে পাবৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ' প্ৰতিদিনে চাব লাগিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব লাগিব। শ্বেয়াৰ কৰাৰ যিসকলে মোৰ ভিডিঅ'টো চাই শ্বেয়াৰ কৰিব আৰু কমেণ্টত তেওঁলোকৰ এটা ভাল কমেণ্ট দিব নহয়, যাৰ কমেণ্টটো হাইলাইটত আহিব তেওঁলোককে মই গিফ্টটো দিম। আৰু গিফ্টটো আপোনালোকে পাবৰ কাৰণে মই কমেণ্ট বক্সত যেতিয়া মাহৰ শেষ হ'ব নহয় তাত হোৱাটছএপ নম্বৰ দি দিম। তাত আপোনালোকে নিজৰ স্কেনাৰ পঠিয়াব পাৰিব। মই ফাৰ্ষ্ট প্ৰাইজ দিম 1000 টকা আৰু ছেকেণ্ড প্ৰাইজ দিম 500 টকা। আপোনালোকে যদি ল'ব বিচাৰে এই গিফ্টটো তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু শ্বেয়াৰ কৰাৰ লগতে কমেণ্টত ধুনীয়া এটা কমেণ্ট দি দিব। যদি কমেণ্টটো হাইলাইটত আহে তেতিয়াহ'লে মই আপোনালোকক এই গিফ্টটো জৰুৰ দিম। ছেম প্ৰচেছতে মই গোটেই ইডলিখিনি বনাই ল'লোঁ। ইডলি মোৰ যিহেতু সৰহ আছিলে, কাৰণ মই গোটেই ইডলিখিনি আপোনালোকক দেখাব নোৱাৰিম। আধা কেজি চুজিৰ কাৰণে বহুতখিনি ইডলি হয়, আৰু যদি গোটেই ইডলিখিনি দেখাবলৈ যাওঁ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাবগৈ, আৰু দীঘল হ'লে আপোনালোকো ব'ৰ হৈ যাব। তাৰ কাৰণে মই গোটেই ইডলিখিনি নেদেখাওঁ, কিন্তু দুবাৰৰ ইডলি মই দেখাই দিছোঁ। এইখিনি ইডলিও উলিয়াই ল'বলৈ একেবাৰে সহজ, আপোনালোকক আগতো কৈছোঁ ইমান ধুনীয়া হয়। আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু লগতে আপোনালোকক জনাওঁ যে মোৰ ভিডিঅ' প্ৰতিদিনে 4টাৰ পৰা 4:30টাৰ ভিতৰত, মানে 4 PM পৰা 4:30 PM ভিতৰতে আহিব। আপোনালোক
আপোনালোকে যিসকলে মানে মোৰ ভিডিঅ' চাই ভাল পায় বা মোৰ গিফ্টটো ল'ব বিচাৰে তেওঁলোকে মোৰ ভিডিঅ'টো ডেইলি চাব আৰু ডেইলি চাই শ্বেয়াৰ কৰি দিব আৰু লগতে কমেণ্ট কৰিব। যাৰে কমেণ্ট ফাৰ্ষ্টত আহিব, হাইলাইটত আহিব, প্ৰতিদিনৰ কমেণ্ট থাকিব, মাহৰ শেষত মই প্ৰমিছ কৰিছোঁ এই গিফ্টটো দিমেই বুলি। কাৰণ মোৰ ছোৱালীজনী মেট্ৰিকৰ ৰিজাল্ট দিছিলে, তাই সেই ৰিজাল্টৰ খুচিতে মই এই গিফ্টটো দিম আপোনালোকক। আৰু এয়া চাওকচোন মোৰ ইডলিখিনি হৈ গ'ল, কিমান ধুনীয়াকৈ ফুলি গৈছে। এই ইডলিটো এবাৰ জৰুৰ ট্ৰাই কৰি চাব। ভিডিঅ'ত দেখিছে কেইটামান হালধীয়া ইডলি, এই হালধীয়া ইডলিকেইটা বনাবৰ কাৰণে মই বেটাৰখিনিত অকণমান হালধি পাউডাৰ এড কৰি দিছিলোঁ। তেনেকৈ মানে কালাৰিং ইডলি হ'লেও দেখিবলৈ ভাল লাগে আৰু ল'ৰা ছোৱালীবিলাকেও বেছিয়ে ভাল পায়। তাৰ কাৰণে মোৰ ঘৰতো আলহী অহা আছিলে আৰু লগতে মই এয়া চাম্বৰো বনাই ল'লোঁ। চাম্বৰৰ লগত কিন্তু এই আলুৰ ইডলিটো নেখালেও হয়, এনেও খাব পাৰে।